হেল্ল' গাইজ, আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ। চ' ৱেলকাম টু মাই চেনেল। চ' আজি মই বনাবলৈ জগাৰে গান শুনিছানে পক্ষীৰ কলতান, গছে বনে বতাহৰ ধেমালি, বতাহে সৰালে চুপহি। কমপ্লিট লুক। চ' আমি চাদৰ মেখেলা চিলাওঁতে যিটো আমি পাৰিটো চিলাওঁ তাত এক্সট্ৰা পটি থাকে, যদি সেইটো দি আমি এনেকৈ বেল্ট চিলাই ল'ব পাৰোঁ। চ' বেল্ট চিলালে এইটো আমাৰ পুৰা গোটেই ট্ৰেডিশ্যনেল লুক এটা হৈ যায়। চ' যিটো আমি বজাৰত কিনোঁ কামাৰ বান, তো সেইটোকে আমি আজি বনালোঁ আৰু লগতে নিউ লুকছ এটাও দিলোঁ। চ' কেনেকুৱা লাগিছে মোক কমেণ্টত প্লিজ জনাব। চ' আজিলৈ এৰিছোঁ, নিউ ভিডিঅ'ত আকৌ লগ পাম। তো আপোনালোকে যিসকলে নতুনকৈ মোৰ চেনেলত ভিজিট কৰিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু এৰিছোঁ, বাই।